সো আজি আমি আমাৰ সেকেন্ড লেসনটো আৰম্ভ কৰিবলৈ ওলাইছো। আজি আমি শিকিম গিটাৰ ষ্ট্ৰিং আৰু গিটাৰ ষ্ট্ৰিং বিলাক টিউন কেনেকৈ কৰে। প্ৰথমতে আমি জানিলো যে গিটাৰত ষ্ট্ৰিং কেইডাল থাকে। একষ্টিক গিটাৰত সাধাৰণতে আমাৰ 6ডাল ষ্ট্ৰিঙে থাকিব আৰু কিছুমান ইলেক্ট্ৰিক গিটাৰত কি থাকিব পাৰে 7ডাল ষ্ট্ৰিং থাকিব পাৰে, 8ডাল ষ্ট্ৰিং থাকিব পাৰে আৰু যিখন গিটাৰত তোমাৰ 4ডাল ষ্ট্ৰিং থাকিব সেই গিটাৰখনক কি বুলি ক'ব বেছ বুলি ক'ব। বেছ গিটাৰত কেতিয়াবা 4ডাল থাকিব পাৰে, 5ডালো থাকিব পাৰে আৰু একষ্টিক গিটাৰত সদায় 6ডাল ষ্ট্ৰিং থাকিব। তো এই 6ডাল ষ্ট্ৰিঙৰ নামো বেলেগ বেলেগ হয় আৰু ইহঁতৰ যেটো নাম্বাৰিংটো আজি আমি শিকি ল'ম। এতিয়া গিটাৰ ষ্ট্ৰিং সদায় তলৰ পৰা কাম কৰে। এই ষ্ট্ৰিংডালক 1 নম্বৰ ষ্ট্ৰিং বুলি ক'ব আৰু ইয়াৰ নাম হৈছে ই ষ্ট্ৰিং। ইয়াৰ ঠিক ওপৰডাল ষ্ট্ৰিঙৰ নাম্বাৰিংটো হৈছে 2 নম্বৰ আৰু ইয়াৰ নাম হৈছে বি ষ্ট্ৰিং। ইয়াৰ ঠিক ওপৰৰ ষ্ট্ৰিংডালৰ নাম হৈছে জি ষ্ট্ৰিং আৰু ইয়াৰ নাম্বাৰ হৈছে 3 নম্বৰ। তাৰ ওপৰডাল হৈছে 4 নম্বৰ আৰু ইয়াৰ নাম হৈছে ডি ষ্ট্ৰিং। তাৰ ওপৰডাল হৈছে 5 নম্বৰ আৰু ইয়াৰ নাম হৈছে ই ষ্ট্ৰিং আৰু তাৰ ওপৰৰ ষ্ট্ৰিংডাল হৈছে একেবাৰে লাষ্টডাল হৈছে 6 নম্বৰ ষ্ট্ৰিং আৰু তাৰ নাম হৈছে ই ষ্ট্ৰিং। এতিয়া তোমালোকে দেখা পাবা যে 6 নম্বৰ আৰু 1 নম্বৰ এই দুটা ষ্ট্ৰিঙৰ নাম একে হয়, ই ষ্ট্ৰিং ই ষ্ট্ৰিং, কিন্তু ইহঁতৰ নাম্বাৰিংটো বেলেগ বেলেগ হয়। এডাল 1 নম্বৰ, এডাল 6 নম্বৰ। গতিকে আমি গম পালো 1 নম্বৰ ষ্ট্ৰিং ই ষ্ট্ৰিং, 2 নম্বৰ ষ্ট্ৰিং বি ষ্ট্ৰিং, 3 নম্বৰ ষ্ট্ৰিং জি ষ্ট্ৰিং, 4 নম্বৰ ডি, 5 নম্বৰ এ, 6 নম্বৰ ই। এটো ক'ব লো ই, এটো ক'ব হাই ই। তাৰ পিছত এতিয়া আমি গম পালো যে গিটাৰ ষ্ট্ৰিং বিলাকৰ নাম আৰু তাৰ নাম্বাৰিং। তাৰ পিছত এতিয়া আমি জানিবলৈ চেষ্টা কৰিম যে গিটাৰৰ টিউনিংটো কি। গিটাৰৰ টিউনিংটো এটা সদায় নিৰ্দিষ্ট টিউনিঙত থাকে আৰু ইয়াক কয় ষ্টেণ্ডাৰ্ড টিউনিং। এই ষ্টেণ্ডাৰ্ড টিউনিংটো কেনেদৰে কৰা হয়, এইমাত্ৰ অলপ আগত মই যেটো ক'লো যে গিটাৰ ষ্ট্ৰিং বিলাকৰ নামবিলাক ক'লো ই, বি, জি, ডি, এ, ই। এইটোৱে হৈছে গিটাৰ ষ্টেণ্ডাৰ্ড টিউনিং। মানে তোমালোকে এই ফ্ৰেটত কতো প্ৰেছ নকৰাকে যেতিয়া অপেন ষ্ট্ৰিংডাল বজাবা তেতিয়া কি হ'ব, 1 নম্বৰ ষ্ট্ৰিংডাল বজালে ইয়াৰ পৰা ই সাউণ্ডটো ওলাব লাগিব, 2 নম্বৰটো ওলালে বি ওলাব, 3 নম্বৰ প্লাগ কৰিলে জি ওলাব লাগিব, 4 নম্বৰ প্লাগ কৰিলে কি ওলাব লাগিব, ডি ওলাব লাগিব, তাৰ ওপৰডাল প্লাগ কৰিলে এ ওলাব লাগিব আৰু তাৰ অৰ্থাৎ 6 নম্বৰডাল প্লাগ কৰিলে কি ওলাব লাগিব, ই ওলাব লাগিব। এইটো হৈছে তোমালোকৰ গিটাৰৰ ষ্টেণ্ডাৰ্ড টিউনিং। কিন্তু কেতিয়াবা কি হ'ব পাৰে, বিশেষ কাৰণত ষ্ট্ৰিংবিলাক ঢিলা বা টান হ'ব পাৰে। যদি এই ষ্টেণ্ডাৰ্ড টিউনিঙত কিবা কাৰণত খেলি মেলি লাগি যায়, যদি ই ষ্ট্ৰিংডাল এই 1 নম্বৰ ষ্ট্ৰিংডালৰ কথাকে ধৰিলোঁ আমি, যদি 1 নম্বৰ ষ্ট্ৰিংডাল ইত নাথাকি যদি কিবা বেলেগত থাকে, বেলেগ নোট ওলায়, তেতিয়াহ'লে কি হ'ব, ষ্টেণ্ডাৰ্ড টিউনিঙত খেলি মেলি লাগি যাব আৰু যেতিয়া তোমালোকে পাৰফৰ্ম কৰিবা, কিবা বজাবা, নিজে বজাবা, তেতিয়া কি হ'ব, শুনিবলৈ বেয়া শুনিব গিটাৰখন, যিহেতু ই ষ্টেণ্ডাৰ্ড টিউনিঙত নাথাকিব। গতিকে ষ্টেণ্ডাৰ্ড টিউনিং আমি কৰিবলৈ হ'লে কি কৰিব লাগিব, এই যিবিলাক তাৰৰ লগত কানেক্ট হৈ আছে তোমালোকৰ টিউনিং কিজবিলাক, এইবিলাক ঢিলা বা টান কৰি আমি কি কৰিব লাগিব, টিউন কৰিব লাগিব। এতিয়া এই টিউনিং কিজবিলাক কোনটো টিউনিং কিজ কোন নম্বৰ ষ্ট্ৰিঙৰ লগত কানেক্ট হৈ আছে তোমালোকে ভালকৈ চালে গম পাবা হেডটো, তথাপিও মই কৈ দিছোঁ। 1 নম্বৰ ষ্ট্ৰিংডাল কানেক্ট হৈ আছে এইটো টিউনিং কিজৰ লগত, 2 নম্বৰডাল কানেক্ট হৈ আছে এইটোৰ লগত, 3 নম্বৰডাল কানেক্ট হৈ আছে ক'ত আছে তোমাৰ একেবাৰে এইটোত, 4 নম্বৰডাল কানেক্ট হৈ আছে ক'ত তোমালোকে ভালকৈ চালে গম পাবা গিটাৰখনত, এইটো টিউনিং কিজৰ লগত কানেক্ট হৈ আছে, 5 নম্বৰডাল কানেক্ট হৈ আছে এইটো টিউনিং কিজৰ লগত আৰু একেবাৰে যিডাল লাষ্টৰ 6 নম্বৰ ই ষ্ট্ৰিংডাল সেইডাল কানেক্ট হৈ আছে এইটো টিউনিং কিজৰ লগত। গতিকে আমি প্ৰত্যেকটা ষ্ট্ৰিঙৰ লগত কানেক্ট হৈ থকা টিউনিং কিজবিলাক ঢিলা বা টান কৰি পেলাই আমি টিউনিং কৰিব পাৰোঁ। এতিয়া ছাপ'জ তোমালোকৰ 1 নম্বৰ ষ্ট্ৰিংডাল বজাই থাকোঁতে ছিঙি গ'ল, তেতিয়া কি কৰিব লাগিব, আমি নতুন ষ্ট্ৰিং লগাব লাগিব। নতুন ষ্ট্ৰিং লগালে কি হৈ যাব, ষ্ট্ৰিংডাল লগোৱাৰ পিছত প্ৰথমৰ পৰা ই লগোৱাৰ লগে লগে ই ষ্টেণ্ডাৰ্ড টিউনিঙত নাথাকিব পাৰে। এডাল যিহেতু ই আছিল, গতিকে এইডাল ইত নাথাকিব পাৰে প্ৰথম যেতিয়া লগাবা ছিঙাৰ পিছত। তেতিয়া আমি কি কৰিব লাগিব, এই টিউনিং কিজটো
ঢিলা বা টান কৰি আমি ষ্টেণ্ডাৰ্ড টিউনিঙলৈ নিব লাগিব। ষ্ট্ৰিংডাল লগাওঁতে হয়তো প্ৰথমৰ পৰাই লগাতকৈ বেছি টান হৈ থাকিব পাৰে বা লগাতকৈ ঢিলা হৈ থাকিব পাৰে। গতিকে এডাল আমি টান বা ঢিলা কৰি পেলাই ঘূৰাই এনেকৈ টান বা ঢিলা কৰি পেলাই আমি কি কৰিব লাগিব, ষ্টেণ্ডাৰ্ড টিউনিং কৰিব লাগিব। চ' ষ্টেণ্ডাৰ্ড টিউনিং কৰিবৰ কাৰণে আজিকালি মোবাইলতে পাৰে বিভিন্ন ধৰণৰ এপ্লিকেশ্যন আছে। তোমালোকক এই বিষয়ে এতিয়া মই ভালকৈ বুজাই দিবলৈ চেষ্টা কৰিম। তো গীটাৰ আমি টিউন কৰিবলৈ হ'লে প্ৰথমতে কি কৰিব লাগিব, এটা এপ ইনষ্টল কৰিব লাগিব। প্লে ষ্ট'ৰত গৈ পেলাই তোমালোকে চাৰ্চ কৰিব লাগিব গীটাৰ টিউনাৰ বুলি। গীটাৰ টিউনাৰ বুলি চাৰ্চ কৰাৰ পিছত তোমালোকে লগতো মন কৰিবা, নামটো হৈছে গীটাৰ টিউনাৰ কৰ্ড। এই 3 নম্বৰ, মোৰ তাতে 3 নম্বৰত আহিছে, তোমালোকৰ তাতে হয়তো নাম্বাৰিংটো বেলেগ হ'ব পাৰে, কিন্তু লগতো মন কৰিবা মোৰ আগৰ পৰা ইনষ্টল হৈ আছে। গতিকে তোমালোকে এইটো ইনষ্টল কৰিবা, কৰি পেলাই এই এপটো অ'পেন কৰিবা। এতিয়া কি হ'ব, ইয়াতে ওপৰৰ পিনে দেখিবা অটো বুলি এটা অপশ্যন থাকিব। এইটো প্ৰথমতে তোমালোকে অফ কৰি ল'বা। একচুৱেলি কি হয়, এইটো যেতিয়া তোমালোকে টিউন কৰিব পৰা হ'বা ভালকৈ, তেতিয়া কি হ'ব, অট'মেটিকেলি এইটো অট'মেটিক চিলেক্ট কৰি দিলে কি হ'ব, যেতিয়া ষ্ট্ৰিং কেইডাল বজাবা তেতিয়া এপটোৱে নিজে নিজে তোমালোকৰ ষ্ট্ৰিং কেইডাল ডিটেক্ট কৰি ল'ব। কিন্তু এতিয়া যিহেতু প্ৰথম তোমালোক বিগিনাৰ, গতিকে কি কৰিবা, এইটো অটো অপশ্যনটো ডিজেবল কৰি পেলাই আমি প্ৰত্যেকডাল ষ্ট্ৰিং এডাল এডালকৈ মেনুৱেলি আমি টিউনিং কৰিবলৈ শিকিম। এতিয়া আমি প্ৰথমতে 1 নম্বৰ ষ্ট্ৰিংডাল, গীটাৰৰ 1 নম্বৰ ষ্ট্ৰিংডাল টিউন কৰিম। গতিকে এইডালত আমি চিলেক্ট কৰি ল'ব লাগিব। এনেকৈ চিলেক্ট কৰি ল'লে কি হ'ব, এটা চাউণ্ডো ওলাব আৰু এডাল চিলেক্ট হৈ থাকিব। এতিয়া আমি আমাৰ গীটাৰত প্ৰথম ষ্ট্ৰিংডাল টিউন কৰিম। মই এতিয়া মোৰ গীটাৰত প্ৰথম ষ্ট্ৰিংডাল বজাই ল'ম, আমি চাম তেতিয়া টিউন হৈ আছে নাই। মোৰ অলমষ্ট টিউন হৈয়ে আছে এই ষ্ট্ৰিংডাল। মোৰ গীটাৰখনৰ ফাৰ্ষ্ট ষ্ট্ৰিংডাল অলমষ্ট টিউন হৈয়ে আছে। ইয়াতে -3 দেখাইছে। আমি কি কৰিব লাগিব, যিমান পাৰি জিৰ'ৰ ওচৰলৈ নিব লাগিব। গতিকে মোৰ এই ষ্ট্ৰিংডাল প্ৰায় টিউন হৈ গৈছে। তাৰপিছত আহিম আমি বি ষ্ট্ৰিঙলৈ। আমি বি ষ্ট্ৰিংডাল চিলেক্ট কৰি ল'ব লাগিব। গতিকে চোৱা, মোৰ বি ষ্ট্ৰিংডাল টিউন নাই, -43 দেখাইছে। গতিকে আমি কি কৰিম, ইয়াক ই লুজ হৈ আছে, ইয়াক আমি টাইট কৰিম। এটা কথা মন কৰিবা, 1 নম্বৰ, 2 নম্বৰ আৰু 3 নম্বৰ এই ষ্ট্ৰিং কেইডাল একষ্টিক গীটাৰৰ এই 3ডাল ষ্ট্ৰিঙত কি হয়, আমি টিউন কৰিবলৈ হ'লে টিউনিং কিজটো আমি ক্লকৱাইজ ঘূৰাব লাগিব। ক্লকৱাইজ ঘূৰালে টাইট হ'ব আৰু এণ্টি ক্লকৱাইজ ঘূৰালে কি হ'ব, লুজ হ'ব। গতিকে আমি যিমান পাৰি টাইম কৰিম যাতে ই 0ৰ ওচৰলৈ আহে। ৰিডিংটো 0ৰ ওচৰলৈ আহিলে এটা চাউণ্ড ওলাব আৰু ৰাইট চিন এটা দেখুৱাব। গতিকে অলমষ্ট মোৰ বি ষ্ট্ৰিংডাল টিউন হৈ গ'ল। তাৰপিছত আমি টিউন কৰিম জি ষ্ট্ৰিংডাল। চিলেক্ট কৰি ল'লোঁ মই জি ষ্ট্ৰিংডাল। গতিকে এডালো মোৰ অলমষ্ট টিউন হৈয়ে আছে, তথাপি অকণমান বাকী আছে, লুজ হৈ আছে অকণমান। যেতিয়া এনেকৈ +5, +3, +2 এনেকৈ হ'ব, অৰ্থাৎ এই যিডাল মাজৰ লাইন, এই মাজৰ লাইনডালৰ পৰা ইফালে গ'লে কি হ'ব, অভাৰ টাইট হ'ব, ইফালে গ'লে অভাৰ লুজ হ'ব। আমি যিমান পাৰি ইয়াৰ মাজত ৰাখিব লাগিব। গতিকে মোৰ জি ষ্ট্ৰিংডাল প্ৰায় টিউন হৈ গ'ল। এতিয়া আমি ডি ষ্ট্ৰিংডাল টিউন কৰিম। চিলেক্ট কৰি ল'লোঁ মই ডি ষ্ট্ৰিং। অকণমান লুজ হৈ আছে মোৰ।
মোৰ ডি ষ্ট্ৰিং টিউন। তাৰপিছত আমি টিউন কৰিম এ ষ্ট্ৰিং, চিলেক্ট কৰি ল'লোঁ এ ষ্ট্ৰিং। এডাল মোৰ লুজ হৈ আছে, গতিকে টাইট কৰিব লাগিব। এতিয়া এটা কথা মন কৰিবা, 4 নম্বৰ, 5 নম্বৰ আৰু 6 নম্বৰ এই ষ্ট্ৰিংকেইডাল আমি এণ্টি ক্লক ৱাইজ ঘূৰালে টাইট হ'ব, ক্লক ৱাইজ ঘূৰালে কি হ'ব? লুজ হ'ব। এইটো আগৰ এই 1 নম্বৰ, 2 নম্বৰ আৰু 3 নম্বৰ ষ্ট্ৰিঙৰ কি আছিলে আমাৰ? ক্লক ৱাইজ ঘূৰালে টান হৈছিলে আৰু এণ্টি ক্লক ৱাইজ ঘূৰালে লুজ হৈছিলে। কিন্তু 4 নম্বৰ, 5 নম্বৰ, 6 নম্বৰ ষ্ট্ৰিঙৰ ক্ষেত্ৰত এইটো ওলোটা হৈ যায়। গতিকে আমি এইটো এণ্টি ক্লক ৱাইজ ঘূৰাব লাগিব যাতে টান হয়। মোৰ এ ষ্ট্ৰিং টিউন হৈ গ'ল। তাৰপিছত আমি একেবাৰে লাষ্টৰ ষ্ট্ৰিং 6 নম্বৰ ষ্ট্ৰিংডাল আমি টিউন কৰিম। এডাল মোৰ বহুত লুজ হৈ আছে। এনেধৰণৰ এটা চাউণ্ড ওলাই থাকিব। এই চাউণ্ডটো ওলালে তোমালোকে গম পাবা যে এডাল টিউন হৈ গৈছে। গতিকে এনেদৰে আমি গীটাৰৰ ষ্ট্ৰিং টিউন কৰিম। তো আজিলৈ ইমানে লেচনটোত।